গুড মৰ্ণিং গাইজ, ৱেলকাম টু মাই চেনেল। আৰু আজি হৈছে 3 জানুৱাৰী আৰু আজি মই যাম গুৱাহাটী। কাৰ লগত যাম, কি কাৰণে যাম সেয়া আপোনালোকৰ আগত ক'ম। কিন্তু তাৰ আগতে চেহেৰাটো অলপ বেয়া হৈ আছে, অলপ মানে দাড়ি চাড়িখিনি অলপ কাটি আহোঁগৈ। আৰু গুৱাহাটীলৈ যাম মই ট্ৰেইনত। চ' ট্ৰেইনত যাবৰ কাৰণে আমাৰ কৰোনা টেষ্টটো কৰিবলগীয়া আছে। ত' কৰোনা টেষ্টটো কৰিব আছে, ত' কৰোনা টেষ্টটো কৰোঁগৈ। ফাৰ্ষ্টে কৰিম কৰোনা টেষ্ট, তাৰপিছত যাম চুলি কাটিমগৈ। ত' অ'কে গাইজ, দাড়ি চুলি কটা হৈ গ'ল, অলপ দেখুৱাইছোঁ আপোনালোকক। চ' এইটো মোৰ নতুন লুক, এই কাটি দিলে। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওক নতুন লুকটো। ভাবিছিলোঁ গোটেই চুলিখিনি কাটিম বুলি, কিন্তু আকৌ ভাবিলোঁ কি আৰু দুদিনমান থৈ চাওঁ কেনেকুৱা লাগে, তাৰপিছত চাওঁ, যদি বেয়া লাগে তেনেহ'লে কাটি দিম। অ'কে গাইজ, ত' মই বৰ্তমান আছোঁ এয়া তিনিচুকীয়া ৰেলৱে জংচন, আৰু ইয়াৰ আমাৰ ট্ৰেইন আহি গ'ল ৰাজধানী। ত' ইয়াতে ৰাজধানী ট্ৰেইনতে যাম ডিব্ৰুগড়, চৰি গুৱাহাটী। ত' এতিয়া যাওঁ আৰু, ৰাতিপুৱা টাইমত পামগৈ। ৰাতিখন কিন্তু দেখুৱাই দিম আপোনালোকক। আৰু এয়া মোৰ ছেকেণ্ড টাইম ৰাজধানীত জাৰ্ণি কৰিম, ছেকেণ্ড টাইম। ত' ফাৰ্ষ্ট টাইম গৈছিলোঁ একচুৱেলি দিল্লী গৈছিলোঁ, ত' তেতিয়া ভিডিঅ' বনোৱা নহ'ল। ত' এতিয়া গুৱাহাটীলৈকে যাওঁ, ত' অলপ দেখুৱাই দিছোঁ আপোনালোকক। বাকী এয়া মানুহ পূৰক অলৰেডি ফুল হৈ গৈছে ট্ৰেইন তিনিচুকীয়াতে। এখন ট্ৰেইন যাব চিধা দিল্লী, আৰু এখন ট্ৰেইনতে ময়ো গৈছিলোঁ 2021ত জানুৱাৰী মাহতে গৈছিলোঁ, ফাৰ্ষ্ট উঠিছিলোঁ। আৰু 2022ৰ জানুৱাৰীতে ছেম ট্ৰেইনত উঠিছোঁ। এয়া চাওক গাইজ, এয়া ৰাজধানী খানা তৈয়াৰ কৰি আছে, ৰাতি খানা ডিনাৰ। এয়া খানা হৈ গ'ল আৰু এতিয়া আহোঁ। আৰু এইফালে ভায়া লগ পাইছোঁ, নাম দীপক কুমাৰ। দীপক কুমাৰ, এই মানুহ কাছে হে আপুনি? অ'কে, গুড মৰ্ণিং গাইজ। এই টাইম হৈছে 6:40 আৰু আমি পাই গ'লোহি, এয়া হৈছে গুৱাহাটী ৰেলৱে জংচন, আমাৰ অসমৰ ভিতৰত সকলোতকৈ ডাঙৰ। আৰু বাকী মই দেখুৱাই আছোঁ আপোনালোকক, খুৰী আপুনি দেখুৱাই দিম। আমাৰ আহিছে খুৰী, নালাগে ক'বলৈ। আৰু এইফালে আমাৰ খুৰা, আমাৰ আহিছোঁ একচুৱেলি খুৰা আৰু খুৰীৰ লগতে আহিছোঁ, অকণমান পাৰ্চনেল কামত মই লগত আহি দিছোঁ। ভাইটি আহিব নোৱাৰাৰ কাৰণে, মানে খুৰাৰ ল'ৰা মোৰ ভাইটি আহিব নোৱাৰাৰ কাৰণে মই লগত আহিলোঁ। অ'কে গাইজ, এই ভিডিঅ'টো ইয়াতে হেক কৰোঁ, বৰ বিশেষ একো দেখুৱাব নোৱাৰিলোঁ আপোনালোকক। নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাম, মানে উঠিমগৈ গুৱাহাটী ৰূপ। বাই বাই। চ' পালোহি ইয়াৰ পল্টন বজাৰ চাৰিআলি, বাছৰ কাৰণে ৰখি আছোঁ চিটি বাছত। আৰু ইয়াত চাওঁ আমাৰ মামা, নমস্কাৰ মামা। মামাই লিখিছে হেলমেট পিন্ধা নিপিন্ধালৈ পুলিচৰ একো লাভ লোকচান নাই, কিন্তু হেলমেট নিপিন্ধাৰ বাবে যেতিয়া কাৰোবাৰ মৃত্যু হয় তাৰ বেদনাত অকল পৰিয়ালটোহে বুজে, সঁচা কথা। ত' হেলমেট পিন্ধক।